everyone. Welcome to all Study Bug channel. APSC Assam Public Service Commission অসম লোক সেৱা আয়োগ APSC এক্সামৰ কাৰণে যোনখন সিলেবাস আমাক লাগে হয়তো আপোনালোক সকলোৱে APSC ৱেবছাইটৰ পৰাই হওক বা অন্য কোনো ইউটিউব চেনেলৰ পৰা আপোনালোকে হয়তো গম পাইছে কি আহিব আমাৰ এক্সামত কি নাহে আমাৰ এক্সপেৰিয়েন্স বিলাকৰ মাজত হততে কিছুমান ডাউট বা কোৱেশ্চন এৰাইজ হয় যে APSCৰ কাৰণে বহুত চুকা হ'ব লাগিব বা বহুত ইন্টেলিজেন্ট হ'ব লাগিব আমি আমাৰ ইংলিছত বহুত উইক হয় আমি অসমীয়াত লিখিব পাৰিম নে নোৱাৰিম এজ কিমান এজলৈকে আমি দিব পাৰিম এক্সামটো কিমানবাৰ আমি দিব পাৰিম বা মিনিমাম কোৱালিফিকেশ্যন কিমান লাগিব বা মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী থাৰ্ড ডিভিজন বা ছেকেণ্ড ডিভিজন পাইছোঁ গ্ৰেজুৱেশ্যনত মই যেনে তেনে পাছ কৰিছোঁ সেই কিছুমান কুৱেশ্যন এৰাইজ হোৱা দেখা যায় আজি আমি এই কুৱেশ্যনবিলাক বা এই ডাউটবিলাক ক্লিয়াৰ কৰিবৰ কাৰণে আজি আপোনালোকৰ আগতে এই ভিডিঅ'টো আগবঢ়াইছোঁ আৰু আমাৰ এই নতুন ইউটিউব চেনেলটো আমাৰ আৰু এজন মেম্বাৰ হৈছে তেখেতৰ নাম হৈছে ৰিমাংক বৰুৱা তেখেতে আজি এই ভিডিঅ'টোৰ যোনখিনি ডাউট মই উপস্থাপন কৰিছোঁ তেখেতে সেইখিনি ডাউট আপোনালোকৰ আগত বুজাই দিব ধন্যবাদ Hello friends, how are you? Hope you are safe and healthy. Since we are moving through a pandemic situation, I request all of you to stay at home and be safe. Friends, যেহেতু স্কুল কলেজ সব গভর্নমেন্টে বন্ধই করে দিছে সেয়ে আমি ভাবিলো এটা নতুন ইউটিউব চেনেল দি পেলাই আমাৰ যিখিনি নতুন শিক্ষাৰ্থী আছে তেখেতলোকক যাতে আমি আমাৰ নলেজ তেখেতলোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ তাৰ কাৰণে আমি এটা নতুন চেনেল ষ্টাডি বাগ নামেৰে খুলিছোঁ আপোনালোকৰ সকলোৰে সহায় সহযোগিতা আমি কামনা কৰিছোঁ ফ্ৰেণ্ডছ এই চেনেলৰ থ্ৰুৱেদি আমি কিছুমান কম্পিটিটিভ এক্সামৰ ওপৰত আমি ডিছকাশ্যন কৰিম আমাৰ যিখিনি নৱপ্ৰজন্মৰ শিক্ষাৰ্থী যিসকলে UPSC APSC এক্সাম প্ৰিপেয়াৰ কৰিব বিচাৰিছে তেখেতলোকক যাতে আমি হেল্প কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰিম যিখিনি আমাৰ পাষ্ট এক্সপিৰিয়েঞ্চ আছে সেই এক্সপিৰিয়েঞ্চৰ থ্ৰুৱেদি আমি যাতে তেখেতলোকক লাভান্বিত কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰিম প্ৰথম কথা এই চিভিল ছাৰ্ভিচটো কিনো ইয়াৰ কাৰণে বহুত মানুহে ট্ৰাই কৰিব বিচাৰে ইয়াৰ এটা পপুলাৰিটি আছে কিয় বাৰু আপুনি মই সকলোৱে এজন চিভিল ছাৰ্ভেণ্ট হ'ব বিচাৰোঁ তাৰ এটা বিশেষ কাৰণ থাকিব পাৰে কি বাৰু তাৰ অন্তৰালত কি কাৰণ থাকিব পাৰে যি কাৰণে সকলোৱে এই চাৰ্মিং যিটো ছাৰ্ভিচ সেইটো জইন কৰিব বিচাৰে তাৰ অন্তৰালত কিছুমান বস্তু আছে যেনে পাৱাৰ পজিশ্যন ছ'চিয়েল ষ্টেটাছ ছ'চিয়েল ইমেজ তেনেকুৱা কিছুমান আৰু আছে যেনেকৈ ধৰক ৱৰ্ক কালচাৰ ৱৰ্ক আৰু লাইফৰ মাজত যিটো বেলেঞ্চ এই ডাইনামিজম যিটো আছে এই ছাৰ্ভিচত এই বস্তুবিলাকে মানুহক কিছুমান ইনস্পায়াৰ কৰে এই ছাৰ্ভিচটো জইন কৰিবৰ কাৰণে কাৰণ কি প্ৰাইভেট ছেক্টৰ কোনোবা এজনে যদি ছাৰ্ভিচ কৰে তেখেতে মনোটনি এটা সময়ত গৈ পেলাই মনোটনি পাই যায়গৈ তেখেতে একেটা ছাৰ্ভিচকে একেটা কামকে কৰি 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 বৰ হৈ যায় কিন্তু চিভিল ছাৰ্ভিচ সদায় ডাইনামিক হয় তাৰ যিটো ৱৰ্ক ডমেইন হয় বহুত ডাঙৰ বহুত ফাষ্ট হয় ইয়াৰ পাৱাৰ যিটো আছে ডিচিজন মেকিং যিটো পাৱাৰ আছে সেইটো বহুত ফাষ্ট হয় বহুতখিনি মানুহক ছাৰ্ভিচ দিব পাৰি আপোনাৰ এটা শুদ্ধ ডিচিজনে বহুতখিনি মানুহৰ জান বচাব পাৰে যেনেকৈ এতিয়া যিটো পেণ্ডেমিক চিটুৱেশ্যন চলি আছে যদি এজন ডিএমৰ ৰাইট ডিচিজনত ৰাইট টাইমত তেখেতে লয় তেনেহ'লে বহুত লোকৰ জান বচাব পাৰিব গতিকে চিভিল ছাৰ্ভিচটো সদায় পপুলাৰ আছিল আৰু আছে আৰু আগলৈও হয়তো থাকিব গতিকে চিভিল ছাৰ্ভিচত জইন কৰিবৰ কাৰণে বহুত ষ্টুডেণ্ট বহুত এক্সপিৰিয়েঞ্চ বহুত কেণ্ডিডেটে ট্ৰাই কৰে কিন্তু ছাকচেছ ৰেচিঅ'টো সদায় কম হয় কি কাৰণে কাৰণ কি পজিশ্যনটো বা তাৰ ভেকেঞ্চিটো বহুত কম থাকে কিন্তু এক্সপিৰিয়েঞ্চৰ সংখ্যা সদায় লাখত থাকে গতিকে আল্টিমেটলি চিলেক্টেড কোন হ'ব যিসকলে টপত থাকিব টপাৰসকলে বা টপ 100 টপ 200 আমাৰ অসমৰ ক্ষেত্ৰত মই APSC ক্ষেত্ৰত ক'লোঁ বা টপ 1000 ইন কেছ অফ UPSC হ'ব পাৰে তাতকৈ আৰু বেছি হ'ব নোৱাৰেগৈ গতিকে আমি সেই টপ 100 বা 200 বা 1000ৰ ভিতৰত যদি আমি হ'বলৈ হয় তেতিয়াহ'লে আমি ৱেল প্লেনিং আৰু সঠিক যিটো ষ্ট্ৰেটেজি তাৰ থ্ৰুৱেদি আমি আগবাঢ়িব লাগিব তাৰ কাৰণে কিছুমান স্পেচিয়েল গুণৰ প্ৰয়োজন হ'ব এক্সপিৰিয়েঞ্চ সকলৰ কাৰণে কৈছোঁ
যিসকলে সিভিল সার্ভিস জয়েন কৰিব বিচাৰিছে তাৰ কাৰণে প্ৰথম কথা অকল মন হ'লেই নহ'ব ঠিক আছে মন আছে তেন্তে হ'লে তাৰ কাৰণে ডেডিকেশ্যন লাগিব আমি সিমানখিনি এফৰ্ট সিমানখিনি টাইম দিব পাৰিমনে আমাৰ সিমানখিনি টাইম দিবৰ পৰা আমাৰ কেপাবিলিটি আছেনে আমি কনসিস্টেন্টলি এক্সামটো অভাৰ হোৱালৈকে আৰু এক্সামটো হোৱাৰ আগৰ পৰা যিখিনি আমাৰ সময় টাইম পিৰিয়ড লাগে ওচৰাওচৰি 1.5 বছৰমান সময় বা 2 বছৰমান সময় ওচৰাওচৰি আমি কনসিস্টেন্টলি সময় দিব পাৰিব লাগিব সেই এক্সামটোৰ কাৰণে সেই সমস্যাটোই মেইন হৈছে কোনো ক্যান্ডিডেটে 2 বছৰ বা 1.5 বছৰ সময় কনসিস্টেন্ট হৈ থকাটো সহজ কথা নহয় আমাৰ পাৰ্সোনাল কমিটমেন্ট কিবা কিবি এইবিলাকে বহুত সমস্যা আমাৰ আনি দিয়ে গতিকে ফাইনালি গৈ সিলেকশন লিষ্টত বহুত কম মানুহৰ নাম দেখা যায় গতিকে এই কনসিস্টেন্সিটো লাগিব হাৰ্ড ওয়াৰ্কিং হ'ব লাগিব আৰু লাষ্টলি বাট নট লিষ্টলি এটা ডাঙৰ আমাৰ অস্ত্ৰ লাগে সেইটো হৈছে স্মাৰ্ট ওয়াৰ্ক কৰিব পাৰিব লাগিব কাৰণ কি আমাৰ সময় বহুত লিমিটেড আমি 24 ঘণ্টা সময় সবৰ হাতত আছে এই 24 ঘণ্টা সময়ে আমি উচিত বস্তুটো আমি উচিত সময় প্ৰয়োগৰে পঢ়িব পাৰিব লাগিব আমাৰ নলেজখিনি আমাৰ কামত আহিব লাগিব কাৰণ এইটো হৈছে কম্পিটিটিভ এক্সাম যোনে সবতকৈ বেছি নম্বৰ পাব তেখেতে লিষ্টত নাম থাকিব গতিকে we have to gain maximum from our minimum efforts আমাৰ টাৰ্গেটটো হেতু থাকিব গতিকে আজিৰ যেটো টপিক হৈছে আমি সিলেকশন কৰিছো ইউপিএসসি এপিএস এক্সাম প্ৰিপাৰেচনৰ ওপৰত যিসকল নতুন শিক্ষাৰ্থী যিসকল নতুন ষ্টুডেণ্টে ভাবিছে যে আমি ইন ফিউচাৰ ইউপিএসসি বা এপিএসসি যেটো সিভিল সার্ভিস ইউপিএসসি বা এপিএসসি বুলি কওঁতে নৰ্মালি আমি সিভিল সার্ভিসটোকে বুজো ইউপিএসসি এপিএসসি ট্ৰাই কৰিম বুলি ভাবিছে তেখেতলোকৰ কাৰণে মই এটা পুংখানুপুংখ এটা আইডিয়া দিব বিচাৰিছো 2018 যেটো এপিএসসি এক্সাম আছিলে সিসিই কম্বাইন্ড কম্পিটিটিভ এক্সাম সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষা সেই পৰীক্ষাটোলৈকে আমাৰ অসমত সিলেবাসটো অল প্যাটাৰ্ণৰ আছিল পুৰণা ধৰণৰ দুটা অপচনেল তাৰপিছতে জিএছৰ পেপাৰ ইংলিছৰ পেপাৰ এনেকৈ আছিল কিন্তু 2020 চনৰ পৰা এই প্যাটাৰ্ণটো চেঞ্জ হ'ল এই প্যাটাৰ্ণটো এতিয়া সম্পূৰ্ণ ইউপিএসসি প্যাটাৰ্ণলৈ গুচি গ'ল তাৰ সিলেবাস সম্পূৰ্ণ চেঞ্জ হৈছে তাৰপিছতে তাৰ লগতে তাৰ যেটো এক্সাম প্যাটাৰ্ণ সম্পূৰ্ণ ইউপিএসসি ষ্টাইলত গুচি গ'ল গতিকে এতিয়া ইউপিএসসি প্ৰিপাৰেচন আৰু এপিএসসি প্ৰিপাৰেচনৰ মাজত বৰ এটা বিশেষ ডিফাৰেন্স নাই আমি যদি ইউপিএসসি এপিএসসি একেলগে প্ৰিপাৰেচন কৰো তেনেহলে এক্সাম দিয়াত কোনো বিশেষ সমস্যা নহয় কাৰণ কি the syllabus is almost same even APSC ৰ সিলেবাসখন অকমান ডাঙৰ হ'ব কাৰণ কি APSC আমাৰ অসম ৰিলেটেড কিছুমান টপিক আমি এডিশনালি পঢ়িবলগীয়া হয় বাট আদাৰৱাইজ UPSC ৰ যিখিনি টপিক আছে সেইখিনি আমাৰ সিলেবাসত অলৰেডি আছে সেইখিনি বাৰু আমি পঢ়িম কিন্তু আমি তাৰ আগতে কিছুমান সাম্য জ্ঞান লৈ লওঁ who all are eligible for UPSC and APSC examination that is also civil service examination ঠিক আছে আমি যিখিনি eligibility আমি লিখিম বা আমি জানিম eligible কোন eligible হয় প্ৰথম কথা একাডেমিকত কি হ'ব লাগিব একাডেমিকত গ্ৰেজুৱেট হ'ব লাগিব any graduate BA BSc BE MBBS any graduate কোনো ধৰণৰ পাৰ্সেন্টেজৰ প্ৰয়োজন নাই 5% পাস হ'লেই হ'ল percentage not required তাৰপিছতে এজ ফেক্টৰ আহিলে কোনে কোনে দিব পাৰিব জেনাৰেলি এজ হৈছে from 21 to 38 years কিন্তু ৰিলেক্সেশন আছে কাৰ কাৰণে ST plain ST hills in case of Assam scheduled caste 5 years then OBC আৰু MOBC ক্ষেত্ৰত 3 বছৰ আৰু PWD ক্যান্ডিডেটৰ কাৰণে কিমান দিয়া আছে 10 ইয়াৰ্ছৰ ৰিলেক্সেশন দিয়া আছে বাকি যিখিনি জেনাৰেল কন্ডিশন থাকে ইন্ডিয়ান সিটিজেন হ'ব লাগিব সেইখিনি জেনাৰেল হয় বাকি মেইন কোৱালিফিকেশন হয়
গতিকে কোনোবা এজনে যদি ভাবিছে মই পাৰিমনে মোৰ দ্বাৰা হ'বনে সেই প্ৰশ্ন যদি উদয় হৈছে নিজকে চিন্তা কৰি চাওক যে মোৰ কষ্ট কৰাৰ ক্ষমতা আছেনে মই যদি সেইখিনি ফ'কাছ কৰিব পাৰিমনে নিজকে প্ৰশ্ন কৰক আমাৰ 2018 চনৰ ALRS 47 ৰেংকত কোন আছিলে গম পাইনে শৰণ নৰজাৰী বুলি এজন আছিলে তেখেতে গ্ৰেজুৱেশ্যনত বেক লাগিছিলে তেখেতে নিজে এইটো কৈছে তেনেহ'লে চাওক ইট ডাজন্ট মিন ডেট তেখেত চিভিল ছাৰ্ভিচত যাব নোৱাৰিব তেখেতে কৈ দেখুৱালে গতিকে সেইটো বস্তু আমি চাব লাগিব যে কৰিব বিচাৰিলে তাত একো বাধা নাই এতিয়া দ্বিতীয়তে গ'লো এক্সাম পেটাৰ্ণটো মই অলপ কৈ দিম এক্সাম পেটাৰ্ণটো কৈ দিম যে পেটাৰ্ণটো এতিয়া 2020 চনৰ পৰা APSC UPSC সম্পূৰ্ণ চেম হ'ব এক্সাম পেটাৰ্ণটো এক্সাম পেটাৰ্ণৰ কি আহিলে ফাৰ্ষ্ট প্ৰিলিমিনাৰী যিটো এক্সাম হ'ব তাত দুখন পেপাৰ থাকিব পেপাৰ 1 আৰু পেপাৰ 2 পেপাৰ 1 খন হ'ব GS ৰ জেনেৰেল ষ্টাডিজ আৰু এখন হ'ব CSAT পেপাৰ 1 ত 200 মাৰ্কস আৰু পেপাৰ 2 থাকিব 200 মাৰ্কস but paper 2 will be qualifying nature only qualify কৰিব লাগে 33% লৈ qualify কৰিলে হৈ যাব but merit to কাৰ ওপৰত হ'ব পেপাৰ 1 ৰ ওপৰত merit হ'ব only paper 1 ৰ marks ৰ ওপৰত কনসিডাৰ কৰি GS ৰ পেপাৰ 1 ৰ ওপৰত কনসিডাৰ কৰি merit to লোৱা যাব এটো হৈছে প্ৰিলিমছ এই প্ৰিলিমছ হ'ব সম্পূৰ্ণ অবজেক্টিভ টাইপ যেনেকে চাৰিটা অপচন থাকে আমি তাৰ এটা চুজ কৰিব লাগে এটো আৰু দ্বিতীয়টো হৈছে নেগেটিভ মাৰ্কিং থাকিব যদি ভুল প্ৰশ্ন হয় তেনেহলে 25% মাৰ্কসৰ মাইনাস হৈ যাব এটো হৈছে এক্সাম পেটাৰ্ণ প্ৰিলিমছৰ কাৰণে GS কি থাকিব GS আমাৰ যিখিনি জেনেৰেল ষ্টাডিজৰ ওপৰত থাকে পলিটি হিষ্ট্ৰী জিওগ্ৰাফি সায়েন্স এনভাইৰনমেন্ট এইখিনি ওপৰতে আমাৰ গোটেই টপিকখিনি কভাৰ হ'ব ইন কেছ অফ UPSC ইণ্ডিয়া এণ্ড ৱৰ্ল্ড হিষ্ট্ৰী বা ইণ্ডিয়া আৰু ৱৰ্ল্ডৰ ওপৰত বেছি ফ'কাছ থাকে APSC হ'লে মতে তাত আমাৰ অসমৰ ওপৰত ফ'কাছটো বেছি থাকিব অসমৰ ওপৰত প্ৰায় 35% ফ'কাছ 35% কুৱেশ্যনৰ ফ'কাছ আসাম ৰিলেটেড হৈ যাব এটো হৈছে আমাৰ এক্সাম পেটাৰ্ণ প্ৰিলিমছৰ কাৰণে তাৰ পিছতে আহিলে মেইনছ এক্সামটো মেইনছ পাৰ্টটো কি হয় মেইনছ এক্সামৰ দুটা পাৰ্ট থাকে ফাৰ্ষ্ট পাৰ্টত কি থাকিব ৰিটেন আৰু সেকেন্ড পাৰ্টটো সদায় কি থাকিব ভাইভা এই ৰিটেন পাৰ্টটোত পেপাৰ কিমান থাকিব কম্পালসৰি পেপাৰ থাকে কম্পালসৰি পেপাৰ 1 ল্যাঙ্গুৱেজ পেপাৰ থাকিব যেনেকে UPSC ক্ষেত্ৰত আসামিজ বেঙ্গলী আমাৰ ইয়াতো আসামিজ বেঙ্গলী বড়ো হিন্দী ইংলিছ এইখিনি অপচন থাকিব তাৰ পিছতে পেপাৰ 2 থাকিলে ইংলিছ এইখিনি কোৱালিফাইং নেচাৰৰ কোৱেশ্চন পেপাৰ হয় এই দুখন তাৰ পিছতে যিখিনি কাৰণে মেৰিট কাউন্ট হোৱা পেপাৰখিনি পেপাৰ 1 হ'ব GS 1 তাৰ পিছতে আহিলে GS 2 তাৰ পিছতে আহিলে GS 3 ছয় নম্বৰ GS 4 ডিটেইলছখিনি মই দি আছো 5 নম্বৰতে আহিব অপচনেল 1 আৰু 6 নম্বৰতে আহিব অপচনেল 2 তাৰ পিছতে আৰু এখন পেপাৰ থাকিল এখন হৈছে essay এই দুখন পেপাৰৰ
300 marks each qualifying. এই সম্পূৰ্ণ গুটেখিনি পেপাৰত হ'ব 250 marks each. 250 marks each. এইখিনি ডেসক্ৰিপটিভ পেপাৰ হ'ব. GS 1 ত কি থাকিব? হিষ্ট্ৰী, জিওগ্ৰাফি, কালচাৰ, হেৰিটেজ এইখিনি বস্তু ইনক্লুড থাকিব. GS 2 পলিটি, গভৰ্নেন্স, social justice, তাৰপিছতে আপোনাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ এই টপিকখিনি কভাৰ হ'ব. GS 3 হ'লে GS 3 থাকিব ইকনমি, সায়েন্স এণ্ড টেকনলজি, এনভাইৰনমেণ্ট এই টপিকখিনি কভাৰ হ'ব. GS 4 হৈছে এথিক্সৰ পেপাৰ, এথিক্স এপ্টিটিউড এইখিনি কভাৰ হ'ব. অপশ্যনেল 1, 2 এইটো নিজে চুজ কৰিব পাৰি. যিকোনো এটা ছাবজেক্ট নিজে চুজ কৰি ল'ব পাৰি. সেইখনত পেপাৰ 1 আৰু পেপাৰ 2 দুখন পেপাৰ দিব লাগিব. এতিয়া কাৰ অপশ্যনেল কোনটো যোনে ল'ব বিচাৰিছে 26টা ছাবজেক্ট আছে. 26টা ছাবজেক্ট আছে. হিষ্ট্ৰী, পলিটি, সায়েন্স, মেথছ, সায়েন্স, ইঞ্জিনিয়াৰিঙৰ, মেডিকেলৰ, মেনেজমেণ্ট, পাব্লিক এডমিনিষ্ট্ৰেশ্যন, সাইকোলজি বহুতখিনি 26টা অপশ্যনেল ছাবজেক্ট ল'ব পাৰি. তাৰ ভিতৰতে নিজে এটা চুজ কৰিব লাগিব. কেনেকৈ চুজ কৰিব লাগিব, কোনটো মোৰ কাৰণে ভাল, কোনটো আপোনাৰ কাৰণে ভাল, সেইটো আমি পিছত ডিছকাছ কৰিম পিছৰ ভিডিঅ'ত. তাৰপিছতে এখন কমন এছে পেপাৰ আছে. এখন কমন হ'ব. এতিয়া এইটো মই দিলোঁ UPSC কাৰণে. APSC ক্ষেত্ৰত আৰু এখন পেপাৰ এড হ'ব. ইয়াতে GS 5 বুলি আৰু এখন পেপাৰ এড হ'ব. 5 নম্বৰ GS 5 এইটো হৈছে আসাম ৰিলেটেড এখন পেপাৰ আৰু এড হৈ যাব. সেয়েহে মই কৈছোঁ আসামৰ চিলেবাছটো ইভেন UPSCতকৈ ডাঙৰ হৈ গ'ল এতিয়া সময়. এইখিনি হোৱাৰ পিছত তাৰপিছতে লাষ্ট ৰাউণ্ডত আহিব ভাইভাত আহিব 275 মাৰ্কছৰ পাৰ্চনেলিটি টেষ্ট. যিসকলে এই এক্সামটো ক্লিয়াৰ কৰিব তেখেতলোকক ভাইভাৰ কাৰণে মতা যাব. আৰু ভাইভাত হোৱাৰ পিছত ফাইনেল মেৰিট লিষ্টৰ নাম হ'ব. তো ইমানখিনি আছিলে আজিৰ কাৰণে. আৰু নেক্সট আমি ইন ডিটেইলছ সম্পূৰ্ণ চিলেবাছটো আমি তাৰ ৰিডিং মেটেৰিয়েল, তাৰ যিখিনি চিলেবাছখন মই ডেছক্ৰিপশ্যন লিংকত দি দিম. ডেছক্ৰিপশ্যনত আপোনালোকে চাই ল'ব পাৰিব PDF-ত. তাৰপিছতে সম্পূৰ্ণ আমি নেক্সট ৰাউণ্ডত আমাৰ যি নেক্সট ভিডিঅ' আহিব তাত আমি সম্পূৰ্ণ চিলেবাছখন টপিক ৱাইজ আমি ডিছকাশ্যন কৰিম. তাৰপাছতে আমি কেনেকৈ আমাৰ ষ্ট্ৰেটেজিটো বা ইয়েৰ প্লানটো কেনেকৈ বনাব লাগে তাৰ ওপৰত আমি ডিছকাশ্যন কৰিম. তাৰপাছতে আমি কেনেকৈ আমি নেক্সট অপশ্যনেল ল'ব লাগে, তাৰপাছতে ষ্ট্ৰেটেজিটো সম্পূৰ্ণভাৱে আমি ইন ডিটেইল ষ্টেপ বাই ষ্টেপ আগবাঢ়ি যাম. গতিকে থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'. আৰু যদি ভাল লাগিলে তেনেহ'লে অবভিয়াছলি লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব.